ছাত্ৰ ছাত্ৰীসকল আমি আগৰ ক্লাছত গণিতৰ বিভিন্ন সমস্যাৰ সমাধানত লখাগু কেনেকৈ প্ৰয়োগ কৰা হয় সেই সম্পৰ্কে আলোচনা কৰিছিলোঁ আজিও আমি অনুশীলনী থ্ৰী ডিৰে এই সমস্যাসমূহৰ সমাধানত লখাগুসমূহ কেনেকৈ ব্যৱহাৰ হয় সেই সম্পৰ্কে আলোচনা কৰিম তোমালোকে অনুশীলনী থ্ৰী ডি চৌসত্তৰ নম্বৰ পৃষ্ঠাত থকা তিনি নম্বৰ প্ৰশ্নটো চোৱা প্ৰশ্নটো কি আছে তেত্ৰিছ আৰু চৌৰাল্লিছেৰে সম্পূৰ্ণৰূপে বিভাজ্য হোৱা আটাইতকৈ ডাঙৰ পাঁচটা অংক বিশিষ্ট সংখ্যাটোৰ নিৰ্ণয় কৰা ইয়াত তোমালোকৰ প্ৰথমতে চাব লাগিব সংখ্যাকেইটা কি কি দিয়া আছে এটা দি আছে থাৰ্টি থ্ৰী আৰু আনটো দিয়া আছে ফৰ্টি ফ'ৰ এতিয়া এই সংখ্যাকেইটাৰে সম্পূৰ্ণৰূপে বিভাজ্য যোৱা তাৰমানে সম্পূৰ্ণৰূপে কি হ'ব লাগিব শৰণ যাব লাগিব শৰণ যোৱা এনেকুৱা এটা সংখ্যা উলিয়াবলৈ কৈছে যিটো সংখ্যাৰ কি হ'ব লাগিব পাঁচটা অংক বিশিষ্ট সংখ্যা হ'ব লাগিব আৰু পাঁচটা অংক বিশিষ্ট সংখ্যাৰ আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব লাগিব এতিয়া আমি প্ৰথমতে কি কৰিব লাগিব প্ৰথমতে আমি থাৰ্টি থ্ৰী আৰু ফৰ্টি ফ'ৰৰ লস আগো উলিয়াব লাগিব ছুটীহৰণৰ নিয়মেৰে আমি থাৰ্টি থ্ৰী আৰু ফৰ্টি ফ'ৰৰ লখ আগু উলিয়াই ল'লোঁ আৰু লখ আগু পালোঁগৈ কিমান ইলেভেন ইন্টু থ্ৰী ইন্টু ফ'ৰ গোটেইকেইটা যদি পূৰণ কৰি দিওঁ তেতিয়া আমি কি পাম এশ বত্ৰিছ এইকেইটা পূৰণ কৰিছোঁ এঘাৰ তিনি আৰু চাৰি এশ বত্ৰিছ পালোঁ এতিয়া আমি চাব লাগিব যে পাঁচটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটো কি আমি পাঁচটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটো কি বুলি জানো নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈ নহয়নে এক দুই তিনি চাৰি পাঁচ ইয়াত অংক কেইটা আছে পাঁচটা অংক আছে ই হ'ল পাঁচটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটো নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈ এতিয়া আমি কি কৰিব লাগিব ওপৰত পোৱা থাৰ্টি থ্ৰী আৰু ফৰ্টি ফ'ৰৰ লখাগু কিমান পাইছিলোঁ ওৱান থাৰ্টি টু এই ওৱান থাৰ্টি টু টুৰে এশ বত্ৰিশেৰে নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈক আমি প্ৰথমে হৰণ কৰিব লাগিব কি কৰিছোঁ আমি হৰণ কৰিছোঁ এশ বত্ৰিশেৰে নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈক আমি হৰণ কৰিছোঁ হৰণ কৰি প্ৰথমতে সাত বাৰ গ'ল তাৰপিছত পাঁচবাৰ গ'ল তাৰপিছত সাত বাৰ গ'ল শেষত বাকী থাকিলগৈ কিমান পয়সত্তৰ পয়সত্তৰক তো এশ বত্ৰিশেৰে শৰণ যাব জানো নাযায় গতিকে আমি পয়সত্তৰক ইয়াত বাকী ভাগেই থৈ দিম এই বাকীটোক কি বুলি কোৱা হয় ভাগ শেষ বুলি কোৱা হয় সেইকাৰণে আমি তলত কি লিখিলোঁ ভাগ শেষ সমান পয়সত্তৰ অৰ্থাৎ এইটো বাকী ৰৈছিলগৈ ভাগ বাকীটোক কি বুলি কোৱা হয় ভাগ শেষ বুলি কোৱা হয় এতিয়া আমি কি কৰিম পাঁচটা অংকবিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটো কি পাইছিলোঁ নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈ এইটোৰ পৰা লাষ্টত কি বাকী ৰৈছিল গৈ ভাগ শেষ পঁয়সত্তৰ এই ভাগ শেষটো যদি আমি বিয়োগ কৰি দিওঁ যিমান পাম সেইটোৱেই হ'ব কি হ'ব থাৰ্টি থ্ৰী আৰু ফৰ্টি ফ'ৰে সম্পূৰ্ণৰূপে বিভাজ্য হোৱা পাঁচটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যা এতিয়া ইয়াত কিমান আছে নিৰান্নব্বৈ হাজাৰ নশ চৌব্বিছ ইয়াতো কেইটা অংক আছে পাঁচটা এটা দুটা তিনিটা চাৰিটা পাঁচটা আৰু ইয়ে হৈছে আমি নিৰ্ণয় কৰিবলগীয়া সংখ্যাটো তাৰপিছতে তোমালোকে পাঁচ নম্বৰ অংকটো চোৱা পাঁচ নম্বৰ অংকটোত আটাইতকৈ সৰু সংখ্যাটো উলিয়াবলৈ দিছে তিনি নম্বৰটোত আটাইতকৈ ডাঙৰটো উলিয়াবলৈ দিছিল আৰু পাঁচ নম্বৰটোত আটাইতকৈ সৰু সংখ্যাটো প্ৰশ্নটো হ'ল এশ ছয়ত্ৰিছ আৰু এশ চাৰিৰে সম্পূৰ্ণৰূপে বিভাজ্য হোৱা পাঁচটা অংক বিশিষ্ট আটাইতকৈ সৰু সংখ্যাটো নিৰ্ণয় কৰা এতিয়া ইয়াতো প্ৰথমতে আমি কি কৰিব লাগিব তিনি নম্বৰ অংকটোৰ নিচিনাকৈ এশ ছয়ত্ৰিছ আৰু এশ চাৰিৰ লসাগু উলিয়াব লাগিব আমি ছুটীহৰণৰ নিয়মেৰে এশ ছয়ত্ৰিছ আৰু এশ চাৰিৰ লসাগু উলিয়াই ল'লোঁ লখাগু উলিয়াই ইয়াত কি পালোগৈ দুই পুৰণ দুই পুৰণ দুই পুৰণ সোতৰ পুৰণ তেৰ এই গোটেইকেইটা পূৰণ কৰি এটা মান পালোঁ সেই লখাগুৰ মানটো হ'ল এহেজাৰ সাতশ আঠষষ্ঠি এতিয়া আমি চাব লাগিব যে পাঁচটা অংক বিশিষ্ট আটাইতকৈ সৰু সংখ্যাটো কি হ'ব পাৰে পাঁচটা অংক বিশিষ্ট আটাইতকৈ সৰু সংখ্যাটো হ'ব পাৰে কি দহ হাজাৰ আমি পাঁচটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটো কি পাইছিলোঁ নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈ এতিয়া আটাইতকৈ সৰু সংখ্যাটো হ'ল কিমান দহ হাজাৰ এক দুই তিনি চাৰি পাঁচ ইয়াতো পাঁচটা অংক আছে এতিয়া আমি আগৰ দৰে কি কৰিম যিটো লখাগু পাইছিলোঁ এহেজাৰ সাতশ আঠষষ্ঠি সেই এহেজাৰ এহেজাৰ সাতশ আঠষষ্ঠি আমি দহ হাজাৰক শৰণ কৰিম দহ হাজাৰক যদি হৰণ কৰোঁ তেতিয়া কিমানবাৰ যাব পাঁচবাৰ যাব পাঁচবাৰ দিয়াৰ ফলত শেষত বাকী কিমান থাকিবগৈ এহেজাৰ এশ ষাঠি এহেজাৰ সাতশ আঠষষ্ঠিয়ে এহেজাৰ এশ ষাঠিক শৰণ যাব নোৱাৰে যিহেতু এহেজাৰ এশ ষাঠিটো ইয়াতকৈ কি হয় সৰু হয় গতিকে আমি ইয়াক ভাগ শেষ বা বাকী হিচাপেই থৈ দিম কিমান কিমান হ'বগৈ বাকী এহেজাৰ এশ ষাঠি এতিয়া কি কৰিব লাগিব আমি পাঁচটা অংক বিশিষ্ট যিটো সং সৰু সংখ্যা পাইছিলোঁ আটাইতকৈ সৰু সংখ্যা কি পাইছিলোঁ দহ হাজাৰ এতিয়া সেই দহ হাজাৰৰ পৰা আমি যিটো বাকী ৰৈছিল গৈ কিমান ৰৈছিল এহেজাৰ এশ ষাঠি সেই সংখ্যাটোক বিয়োগ কৰিলোঁ বিয়োগ কৰিলত এটা মান পালোঁ কিমান পালোঁ আঠ হাজাৰ আঠশ চল্লিছ এতিয়া এই আঠ হাজাৰ আঠশ চল্লিছ সংখ্যাটো আকৌ কিহেৰে বিভাজ্য হ'ব এহেজাৰ সাতশ আঠষষ্ঠিৰে বিভাজ্য হ'ব আঠ হাজাৰ আঠশ চল্লিছটো কিহেৰে এহেজাৰ সাতশ আঠষষ্ঠিৰে বিভাজ্য হ'ব কিমানবাৰ পাঁচবাৰ যাব আকৌ কি হ'ব আঠ হাজাৰ আঠশ চল্লিছৰ লগত যদি আমি এহেজাৰ এশ আঠষষ্ঠি এইটো যদি যোগ কৰি দিওঁ তেতিয়াহ'লে এটা মান পাম সেই মানটোকো আকৌ কি এহেজাৰ সাতশ আঠষষ্ঠিৰে বিভাজ্য হ'ব অৰ্থাৎ ওপৰৰ সংখ্যাটোক ই যদি আমি হৰণ কৰে কেইবাৰ যাব পাঁচবাৰ যাব আৰু এই তলৰ সংখ্যাটোক ই যদি হৰণ কৰে কিমানবাৰ ছবাৰ এতিয়া এতিয়া আমি চাব লাগিব যিহেতু ইয়াত ওপৰৰ সংখ্যাটো কেইটা অংক বিশিষ্ট চাৰিটা অংক বিশিষ্ট আৰু তলৰ সংখ্যাটো পাঁচটা অংক বিশিষ্ট যিহেতু আমি ইয়াত পাঁচটা অংক বিশিষ্ট সংখ্যা উলিয়াব লাগে গতিকে কি হ'ব এশ ছয়ত্ৰিছ আৰু এশ চাৰিৰে সম্পূৰ্ণৰূপে বিভাজ্য হোৱা পাঁচটা অংক বিশিষ্ট আটাইতকৈ সৰু সংখ্যাটো কি হ'ব দহ হাজাৰ ছশ আঠ ইয়াৰ ওপৰত যিটো সংখ্যা পাইছিলোঁ সেইটোৱে হ'ব ইয়াৰ উত্তৰটো